नमस्कार बंधुসকল বেণ্ডেছাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আকৌ আহিছো আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ ফালে। আপোনাৰ যেটো মাটি আছে, আপোনাৰ মাটিৰ ৰেকৰ্ড যদি অনলাইন মাধ্যমে চাব বিচাৰে আৰু আপোনালোকে ডাউনলোড কৰিব বিচাৰে, অৰ্থাৎ আপোনাৰ মাটিৰ যেটো প্ৰমাণপত্ৰ আছে আপুনি যদি অনলাইন মাধ্যমে চেক কৰিব বিচাৰে আৰু ডাউনলোড কৰিব বিচাৰে, তেনেহলে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণ চাব। কাৰণ মই এই ভিডিঅ'ত আপোনালোকক দেখাই দিম যেটো আগতে যেনেকৈ আপোনালোকে আপোনালোকৰ মাটিৰ পট্টা নম্বৰ দি বা আপোনালোকৰ যেটো মাটিৰ প্ৰমাণপত্ৰ আছে আপোনালোকে যেনেকৈ চেক কৰি আছিল বা ডাউনলোড কৰি আছিল, সেইমতে আজিকালি কৰিব নোৱাৰিব। কাৰণ এতিয়া 2021 চনত আপোনালোকৰ যেটো ওয়েবসাইট আছে ৰেভিনিউ আসামৰ যেটো ওয়েবসাইট আছে এই ওয়েবসাইটটো আপডেট কৰা হৈছে। আপোনালোকে নতুন পদ্ধতিৰে আপোনাৰ মাটিৰ ৰেকৰ্ড আৰু আপোনাৰ মাটিৰ যিমান প্ৰমাণপত্ৰ আছে আপোনালোকে ডাউনলোড কৰিব পাৰিব। মই কেনেকৈ ডাউনলোড কৰিব মই আপোনালোকক সবিশেষ জনাই দিম, দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰো। এনেকুৱা ধৰণৰ নতুন ভিডিঅ' যদি আপোনালোকে সকলোতকৈ আগত পাই থাকিব বিচাৰে তেনেহলে আমাৰ চেনেলটো এনেকৈ সাবস্ক্ৰাইব কৰি ল'ব। সাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰো, আপোনালোকে সকলোতকৈ আগত পাই থাকিব। আপোনাৰ যি মাটি আছে, আপোনাৰ মাটিৰ যদি ৰেকৰ্ড চাব বিচাৰে অনলাইন মাধ্যমে আৰু ডাউনলোড কৰিব বিচাৰে, অৰ্থাৎ আপোনাৰ মাটিৰ যেটো প্ৰমাণপত্ৰ আছে আপুনি যদি অনলাইন মাধ্যমে ডাউনলোড কৰিব বিচাৰে, তেনেহলে আপোনালোকে প্ৰথমে আপোনাৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব। কৰি ফালে আপোনালোকে থ্ৰী ডটত ক্লিক কৰি ফালে সাইটটো ডেস্কটপ সাইট কৰি ল'ব। মই কৰি লৈছো। কৰাৰ পিছত আপোনালোকে সাৰ্চ বাৰত টাইপ কৰিব revenueassam.in লিখি ফালে সাৰ্চ কৰি দিব, নহলে মই এই ওয়েবসাইটৰ লিংকটো এই ভিডিঅ' ডেসক্ৰিপচনত দি দিছো। আপোনালোকে তাত ক্লিক কৰি ফালে অতি সহজতে এই ওয়েবসাইটত আহিব পাৰিব। মই সাৰ্চ কৰি দি আছো, আপোনালোকে সাৰ্চ কৰি দিব। লোডিং হৈ আছে। লোডিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাইব। চাওক আপোনালোকৰ ওপৰতে যেটো অপচন আছে ইয়াতে চাওক দেখাই আছে revenueassam.nic.in লিখা আছে, আপোনালোকে ইয়াতে ক্লিক কৰি দিব। মই ক্লিক কৰি দিছো। লোডিং হৈ আছে, ৰব। লোডিং হৈ গৈছে। চাওক লোডিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাইব। চাওক আপোনালোকে অলপ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে চাওক চাৰিটা অপচন পাব। আপোনালোকে ইয়াতে চাওক দেখাইছে নো অবজেকশন সাৰ্টিফিকেট, অৰ্থাৎ ইয়াতে আপোনালোকে অবজেকশন কৰিব পাৰিব আৰু আপোনালোকে অবজেকশন কৰাৰ পিছত আপোনালোকে অবজেকশন সাৰ্টিফিকেট ডাউনলোড কৰি ল'ব পাৰিব। তাৰ পিছত আপোনালোকে ইয়াতে চাওক লেন্ড ৰেকৰ্ড, আপোনালোকৰ মাটিৰ যেটো প্ৰমাণপত্ৰ আছে অৰ্থাৎ আপোনাৰ মাটিৰ যেটো ডিটেইলছ আছে আপোনালোকে ইয়াতে চাব পাৰিব। তাৰ পিছত ইয়াতে চাওক আপোনাৰ ইয়াতে পঞ্জীয়ন আপোনালোকে নতুনকৈ আবেদন কৰিব পাৰিব। আৰু তাৰ পিছত ইয়াতে চাওক ইয়াতে ভূ নক্সা, অৰ্থাৎ আপোনালোকৰ যেটো ভূ নক্সা আছে ভূ নক্সাটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। মই আপোনালোকক দেখাম আপোনালোকে কেনেকৈ আপোনাৰ মাটিৰ দাগ নম্বৰ আৰু আপোনাৰ মাটিৰ পাট্টা নম্বৰটো কেনেকৈ আপোনালোকে অনলাইন মাধ্যমে চাব পাৰিব আৰু ডাউনলোড কৰিব পাৰিব আপোনালোকক দেখুৱাই দিম। আপোনালোকে চাওক ইয়াতে প্ৰথমে ইয়াতে লেন্ড ৰেকৰ্ডত ক্লিক কৰিব। মই ক্লিক কৰি দিছো। ক্লিক কৰাৰ পিছত ইয়াতে চাওক প্ৰচিডত ক্লিক কৰিব। মই ক্লিক কৰি দিছো। লোডিং হৈ আছে, ৰব। চাওক লোডিং হৈ গৈছে। লোডিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাইব। চাওক আপোনালোকে অলপ স্ক্ৰল ডাউন কৰিব। কৰি ফালে আপোনালোকে প্ৰথমে আপোনাৰ ডিস্ট্ৰিক্টটো আপোনালোকে সিলেক্ট কৰি ল'ব, আপোনাৰ কোনটো ডিস্ট্ৰিক্ট হয়। ইয়াতে চাওক সকলো ডিস্ট্ৰিক্টৰ নাম ইয়াতে আছে, আপোনালোকে চাওক ইয়াতে। আৰু যদি ইয়াতে নাথাকে আপোনালোকে অলপ স্ক্ৰল ডাউন কৰিব। এনেকৈ আপোনালোকৰ যেটো ডিস্ট্ৰিক্ট হয় সেই ডিস্ট্ৰিক্টটো আপোনালোকে ইয়াৰ পৰা বিচাৰি উলাই ল'ব। উলিয়াৰ পিছত আপোনালোকৰ যেটো ডিস্ট্ৰিক্ট হয় এই ডিস্ট্ৰিক্টত আপোনালোকে ক্লিক কৰিব। মই ক্লিক কৰি দিছো। ক্লিক কৰাৰ পিছত আপোনালোকৰ যেটো চক্ৰ হয় আপোনালোকে সেই চক্ৰটো ইয়াৰ পৰা সিলেক্ট কৰি ল'ব। ইয়াতে চাওক মই সিলেক্ট কৰি লৈছো, এক্সাম্পল হিচাপে মই আপোনালোকক দেখাই দি আছো। তাৰ পিছত ইয়াতে চাওক আপোনাৰ গাঁও বা চহৰৰ নামটো আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰি ল'ব। মই কৰি লৈছো। সিলেক্ট কৰাৰ পিছত অটোমেটিক ইয়াতে লোডিং হৈ যাব। চাওক লোডিং হৈ গৈ আছে। চাওক লোডিং হৈ আছে। লোডিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাইব। ইয়াতে চাওক আপোনালোকৰ তিনটা অপচন খোল খাইব। ইয়াতে চাওক সাৰ্চ বাই দাগ নম্বৰ, আপোনালোকে আপোনালোকৰ দাগ নম্বৰৰ জৰিয়তে আপোনালোকৰ মাটিৰ ডিটেইলছ বিলাক চাব পাৰিব। তাৰ পিছত আপোনালোকে ইয়াতে চাওক আপোনাৰ সাৰ্চ বাই পাট্টা নম্বৰ, আপোনাৰ পাট্টা নম্বৰৰ জৰিয়তে আপোনালোকৰ মাটিৰ সম্পূৰ্ণ ডিটেইলছ চাব পাৰিব। তাৰ পিছত আপোনালোকে ইয়াতে চাওক সাৰ্চ বাই পাট্টাদাৰ নাম, যাৰ নামত মাটি আছে তেওঁৰ নাম সাৰ্চ কৰি ফালেও আপোনালোকে মাটিৰ সম্পূৰ্ণ ডিটেইলছ চাব পাৰিব আৰু ডাউনলোড কৰিব পাৰিব। মই ইয়াতে দেখুৱাই দিম আপোনালোকে আপোনালোকৰ নাম সাৰ্চ কৰি ফালে আপোনালোকৰ মাটিৰ সম্পূৰ্ণ ডিটেইলছ কেনেকৈ চাব পাৰিব আৰু ডাউনলোড কৰিব পাৰিব। চাওক মই ইয়াতে সাৰ্চ বাই পাট্টাদাৰ নামত ক্লিক কৰিম। লোডিং হৈ আছে, ৰব। লোডিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাইব। ইয়াতে চাওক প্ৰথমে আপোনাৰ কেপচা কোডটো ইয়াতে ফিল কৰি ল'ব। তাৰ পিছত আপোনালোকৰ ইয়াতে আপোনাৰ নামটো লিখি ল'ব। মই ইয়াতে কেপচা কোডটো চাই ফিল কৰি লৈ আছো, ৰব। চাওক মই ইয়াতে কেপচা কোডটো লিখি লৈছো চাই আৰু আপোনালোকে লিখি ল'ব। আৰু যদি আপোনাৰ কেপচা কোডটো লিখোতে কিবা অসুবিধা হয়, অৰ্থাৎ আপোনাৰ কেপচা কোডটো যদি চিনি পাবলৈ অসুবিধা হয়, তেনেহলে আপোনালোকে ইয়াতে ক্লিক কৰি ফালে আপোনাৰ কেপচা কোডটো চেঞ্জ কৰি ল'ব পাৰিব। চেঞ্জ কৰাৰ পিছত আপোনালোকে ইয়াতে লিখি ল'ব। লিখাৰ পিছত কি কৰিব, চাওক ইয়াতে এন্টাৰ পাট্টাদাৰ নাম আপোনালোকে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত কি কৰিব, চাওক আপোনালোকৰ ইয়াতে কিবোৰ্ড দিয়া আছে। আপোনালোকে এই কিবোৰ্ডত আপোনাৰ যেটো নাম হয় আপোনাৰ নামটো ইয়াতে লিখিব লাগিব। মই ইয়াতে লিখি লৈ আছো, যিকোনো এটা লিখি লৈ আছো। চাওক ইয়াতে মই লিখাৰ লগত প্ৰথম দুটা আখৰ লিখিছো। লিখাৰ পিছত ইয়াতে চাওক নামটো ওলাই আহিছে। ইয়াতে মই এইটো নামতে ক্লিক কৰিম। আপোনাৰ নামটো যদি ওলাই আহে আপোনালোকে ক্লিক কৰিব, যদি ওলাই নাহে আপোনাৰ সম্পূৰ্ণ নামটো লিখি ল'ব। লিখাৰ পিছত আপোনালোকে ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে সাৰ্চত ক্লিক কৰিব। মই সাৰ্চত ক্লিক কৰি দি আছো। লোডিং হৈ আছে। চাওক তাৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে সিলেক্ট কৰি ল'ব। চাওক ইয়াতে পট্টা নম্বৰ ইয়াতে আছে, আপোনালোকে ইয়াতে সিলেক্ট কৰি ল'ব। সিলেক্ট কৰাৰ পিছত ইয়াতে চাওক সি জমাবন্দী আপোনালোকে ইয়াতে ক্লিক কৰিব। মই ক্লিক কৰি দিছো। লোডিং হৈ আছে, ৰব।
চাওক লোডিং হৈ গৈছে। লোডিং হোৱাৰ পিছত ইয়াতে সম্পূৰ্ণ ডিটেইলছ খোল খাই আছে। চাওক মই যিটো নামত ইয়াতে ছেট কৰি লৈছিলোঁ তেওঁৰ সম্পূৰ্ণ ডিটেইলছ ইয়াতে খোল খাই আছে। চাওক ইয়াতে পট্টা নম্বৰ পুৰণি নতুন সম্পূৰ্ণ দেখাইছে। তাৰপিছত ইয়াতে পট্টাদাৰৰ নাম, পিতাৰ নাম, স্বামীৰ নাম আৰু ঠিকনা ইয়াতে লিখা আছে। তাৰপিছত ইয়াতে চাওক ইয়াতে প্ৰত্যেক দাগৰ মাটিৰ ইয়াতে চাওক ইয়াতে প্ৰত্যেক দাগৰ সম্পূৰ্ণ ডিটেইলছ ইয়াতে আছে। তাৰপিছত ইয়াতে চাওক ইয়াতে আপোনাৰ ৰাজহ, তাৰপিছত স্থানীয় কৰ, তাৰপিছত মন্তব্য ইয়াতে সম্পূৰ্ণ লিখা আছে। আপোনালোকে এনেকৈ আপোনাৰ মাটিৰ সম্পূৰ্ণ ডিটেইলছ অৰ্থাৎ আপোনাৰ মাটিৰ ৰেকৰ্ডটো এনেকৈ অনলাইন মাধ্যমে ডাউনলোড কৰিব পাৰিব আৰু চাব পাৰিব। তো ভিডিঅ'টো ইমানে আছিল। যদি ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰি দিব আৰু আমাৰ চেনেল যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যন ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।